পৰাৰ বাবে বাক্সা জিলাৰ মছনপুৰত আমাৰ এক্সিকিউটিভ কাউন্সিল মিটিং হ'ল আমাৰ প্ৰমোদ বৰা ডাঙৰীয়া নেতৃত্বত আৰু আপোনালোকে জানে যে চেঞ্জেছ আহি আছে আগতে এক্সিকিউটিভ কাউন্সিল এই মিটিংবিলাক বিটিচি ছেক্ৰেটাৰীতে হৈছিল আজি বিভিন্ন এজেণ্ডা লৈ পেলাই বিভিন্ন জিলাত প্ৰত্যেক মাহে মাহে এবাৰকৈ হৈ আছে যোৱাবাৰ লাষ্ট ইচি মিটিং আপোনাৰ ওদালগুৰিত হৈছিলে এইবুলি মছলপুৰ হ'ল আৰু অহা যি এক্সিকিউটিভ কাউন্সিল এইটো আজি ফাইনেল হোৱা নাই কিন্তু এইটো নটিফিকেশ্যন ওলাব ওলাইছে আজি বিশেষ লেণ্ডৰ ওপৰত আলোচনা হৈছে এজেণ্ডাবিলাক লেণ্ডৰ ওপৰতে আছিল কাৰণ আপোনালোকে জানে যে মাটি বাৰীৰ বিষয়ত আমাৰ অসম চৰকাৰে যেতিয়া নিৰ্দেশ দিলে যে অনলাইন হ'ব লাগে তো অনলাইনটো সোনকালে হ'ব লাগে এইটো লেণ্ড মিউটেশ্যনেই হওক লেণ্ড ট্ৰেচমেপি হওক খাজনাই হওক বা যিকোনো দলিলৰ ক্ষেত্ৰতেই হওক লেণ্ড ডিচিটিবিলাক অনলাইন এইবিলাক সোনকালে হ'ব লাগে আৰু এইটো ফিটো আমি কেনেকৈ কমাই আনিব পাৰোঁ আগতে ৰেটবিলাক বেছি আছিল স্পেচিয়েলি বিটিচিৰ ক্ষেত্ৰত মাটি বাৰীৰ ক্ষেত্ৰত খাজনাৰ ৰেট হওক ট্ৰেচমেপ ওলোৱাৰ ক্ষেত্ৰত হওক জমানবন্দী ওলোৱাৰ ক্ষেত্ৰত হওক এইবিলাকত আমি কেনেকৈ মিনিমাইজ কৰি পেলাই কমতা নকৰে সেইবিলাক লৈ আলোচনা হ'লে এডুকেশ্যনৰ ওপৰত আলোচনা হৈছে মোৰ হেল্থ ডিপাৰ্টমেণ্ট কাৰণ ডাঙৰ কেঞ্চাৰ হস্পিটেল আমি বিটিচিত পাবলৈ সক্ষম হৈছোঁ কিন্তু টাটাই মানে হেৰি কৰিছে বনাইছে তো এতিয়া এই আমি সোনকালে খুব মানে কম সময়ৰ ভিতৰত আমি এটা ট্ৰাষ্টি বনাম এটা কমিটি বনাম তেতিয়া এই কমিটিয়ে গাইড কৰিব কাৰণ কি হ'ল এইটো প্ৰাইভেটে চলাই আছে মাটি আমি দিছোঁ বিটিচিয়ে কেঞ্চাৰ হস্পিটেল হৈছে কিন্তু এতিয়া বিটিচিৰ এখন মানে নিজাববীয়াকৈ এটা কমিটি থাকিব লাগিব কাৰণ আমাৰ বহুত পেচেণ্ট এনেকুৱা আছে যে বড়ো কেৱল বড়োই জানে আৰু ইয়াতে হিন্দী ভাষী মানুহ ভাষা নাজানে বড়ো নবুজে সেইকাৰণে আমি কমিটি বনাম যাতে ভালকৈ পৰিচালনা কৰে কাৰণ আমি দেখা পাইছোঁ বহুত পেচেণ্ট এতিয়াও গুৱাহাটীত ৰেফাৰ কৰি দিয়ে বি বৰুৱাত বা বাহিৰত এনেকুৱা কৰে সেইটো যাতে নহয় সেইটো লৈ আলোচনা হৈছে হেল্থৰ বিষয়ত এডুকেশ্যনৰ বিষয়ত আৰু বিভিন্ন মিছেলিনিয়াছ ইছ্যু হৈছে যেনেকুৱা আপোনাৰ এই আমি গ্ৰীণ বি টি আৰ বনৰ এটা প্ৰকল্প লৈছোঁ আমি মানে ইমান বৃক্ষ ৰোপণ কৰিম এই বৃক্ষ ৰোপণৰ মাধ্যমে আমি এটা মেছেজ দিব বিচাৰিছোঁ উদ্গতি বি টি আৰ বাকী ৰাইজক যে প্ৰকৃতি বাচি থাকিলে এই দেশ বাচি থাকিব আৰু এই দেশ বাচি থাকিলে সমাজ বাচি থাকিব গভমেণ্ট বাচি থাকিব সেইকাৰণে ফাৰ্ষ্ট আৱাৰ প্ৰায়ৰিটি প্লান্টেশ্যন অফ ট্ৰিছ এইটো লৈ আলোচনা হৈছে এইবিলাকেই বিশেষ আৰু বেলেগ নাই ন সেইবিলাকত আলোচনা আৰু সেইটো আমাৰ এজেণ্ডত ৰাখোৱা নাই সেইটো অসম চৰকাৰে চাব ভাইচ চেঞ্চেলৰ গভৰ্ণৰে এপইণ্ট কৰে এইটো আমাৰ বি টি চিৰ হাতত নাই আমাৰ চৰকাৰৰ হাতত নাই এতিয়া ছাত্ৰ সংগঠনে কৰিছে তেওঁলোকৰ কিবা ধৰণৰ কাৰ্যসূচী ৰাখিছে কিন্তু এইটো কমপ্লিটলি চিন্তা চৰ্চা আপোনাৰ গভৰ্ণৰ ওপৰত সেইকাৰণে আমাৰ ইয়াতে কোনো আলোচনা হোৱা নাই শুনক যিটো হাইকোৰ্টৰ নিৰ্দেশ সেইটো মানিবই লাগিব এইটোতো গভৰ্ণমেণ্টৰ নিৰ্দেশ নহয় গভৰ্ণমেণ্ট নহয় উচ্ছেদ বুলি নহয় মই এটা কথা কওঁ এতিয়া এইটো অৰ্ডাৰটো কিন্তু গভৰ্ণমেণ্টে ওলাই দিয়া নাই বা গভৰ্ণমেণ্টে প্ৰমোদ বৰা ডাঙৰীয়া কোৱা নাই যে উঠিব লাগিব উচ্ছেদ হ'ব লাগিব এইটো হাইকোৰ্টৰ নিৰ্দেশ আৰু হাইকোৰ্টৰ কেতিয়াবা এনেকুৱা হাইকোৰ্টৰ নটিফিকেশ্যন ওলায় যে মন্ত্ৰীসকল কেতিয়াবা জেলত যাব লগা হয় এতিয়া যদি কোনোবা মন্ত্ৰী বিধায়ক জেলত যায় এইটো কি চৰকাৰে পঠাই দিয়ে নেকি নিশ্চয় পঠাই নিদিয়ে এইটো কোৰ্টে সেই ভাৰ্ডিক্ট যেতিয়া ওলায় তো সেইমতে কোৰ্টৰ নিৰ্দেশ মৰ্মে যিবিলাক আমাৰ প্ৰক্ৰিয়া ৱাইজ এইটো চব মানে এতিয়া ভিত্তি ভূমি উচ্ছেদ সৰু বস্তু ডাঙৰ কৰি দিয়া আপোনালোকৰ জানেই সংবাদ মাধ্যমৰ মাধ্যমে যে সৰু সৰু বস্তুবিলাক ইমান হোৱা নাই 35 লাখ জনসাধাৰণ আছে আমাৰ বি টি চিত এনেকুৱা নহয় যে চবকে এই উচ্ছেদৰ জাননী আহিছে সেইটো নহয় আৰু এইটো পুৰণা কেছ এইটো প্ৰমোদ বৰা ডাঙৰীয়া কেছ নহয় এইটো আপোনালোকে জানে যে হাগ্ৰামা চৰকাৰ থকা সময়ত এই মানে সেই কেছটো ইছ্যু হৈছিলে এতিয়া আমাৰ চৰকাৰৰ সময়ত সেই ভাৰ্ডিক্টটো ওলাইছে এই মানে নটিচটো আহিল মানে অৰ্ডাৰটো ওলাইছে আমি আমাৰ চৰকাৰৰ সময়ত প্ৰমোদ বৰা ডাঙৰীয়া আৰু মানুহক ৰক্ষণাবেক্ষণ দিব বিচাৰে তো আমাৰ চৰকাৰৰ সময়ত সেইটো কাৰণে আমাৰ ওপৰত গাত জাপো পৰিছে কিন্তু মই এইটো আপোনাৰ এই সমন্বয় কৰিছোঁ আমাৰ চৰকাৰৰ কোনো ইয়াতে ভূমিকা নাই এইটো হাইকোৰ্টৰ নিৰ্দেশ আৰু এই কেছৰ পুৰণা কেছ এতিয়া নটি কোনোবা যদি ছোৱালীক ৰেপ কৰে কোনোবা ল'ৰা সেইটো কিন্তু চাব ভাৰ্ডিক্ট ওলোৱা 3 বছৰ হৈ যায় লগে লগে কিন্তু ৰেজাল্ট নোলায় আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।